এবছৰমান হ'ল আৰু এইখন ৰাস্তাৰ কাম আৰম্ভ হৈছিলে ভাল ৰাস্তাখন ভাঙি চাঙি একেবাৰে জেচিবি দি ভাঙি চাঙি দিলে ভাঙিলে কিন্তু আজিলৈকে কামটো আৰম্ভ হৈ পৰা নাই এইটো ঠিকাদাৰৰ গাফিলতিৰ কাৰণে বিভাগীয় কৰ্তৃপক্ষৰ গাফিলতিৰ কাৰণে এইবিলাক হৈছে আমি গম পাইছোঁ কোনটো ৰাস্তা এইটো কামাৰডাঙা পি ডব্লিউ ডিৰ অধীনত এই ৰাস্তাটো তো এতিয়া কথা হ'ল এইটো এইটো অঞ্চলৰ কাৰণে বিশেষ গুৰুত্বপূৰ্ণ ৰাস্তা খুবেই গুৰুত্বপূৰ্ণ ৰাস্তা গতিকে এই গুৰুত্বপূৰ্ণ ৰাস্তাটো ভাল ৰাস্তাটো ভাঙি পেলাই আজিৰ যিটো অৱস্থা কৰিছে আজি এইটো ৰাস্তাৰে চলা ফিৰা কৰা চবৰ কাৰণে সুবিধা হৈছে আৰু যিবিলাক ট্ৰেক্টৰ ইনভেটাৰ ট্ৰেক্টৰ আৰু বিভিন্ন গাড়ী চাড়ী অহা যোৱা কৰে দিনতে আন্ধাৰৰ নিচিনা হৈ যায় মানে ৰাস্তা একোৱে দেখিব নোৱাৰি বালিৰ কাৰণে ধূলি বালিৰ কাৰণে আৰু চবতকৈ ডাঙৰ কথা হ'ল ইয়াতে আছে হস্পিটেল ইয়াতে আছে কামানডাঙা হায়াৰ ছেকেণ্ডেৰী স্কুল হায়াৰ ছেকেণ্ডেৰী স্কুলৰ এই ল'ৰা ছোৱালীবিলাকৰ কাৰণে ইহঁতৰ মানে জীৱনৰ নিৰাপত্তা নোহোৱা হৈ গৈছে মানে যিকোনো সময়ত যিকোনো দুৰ্ঘটনা ঘটিব পাৰে।